ৰাজনৈতিক বিষয় এটাৰ সন্দৰ্ভতে আজিৰ অভিমতত আমি আকৌ কথা পাতিম ইতিমধ্যেই লোকসভা নিৰ্বাচনৰ দিন চমু চাপিছে কংগ্ৰেছ বিজেপিকে ধৰি সকলো ৰাজনৈতিক দল যুদ্ধক্ষেত্ৰত নামি পৰিছে মল্লিকাৰ্জুন খাৰ্গেৰ এটা বক্তব্যক লৈ আজিৰ দিনটোত ৰাষ্ট্ৰীয় ৰাজনীতি তুলপাৰ হৈ আছে ৰাহুল গান্ধীৰ বিহাৰত প্ৰৱেশ কৰিছেগৈ আৰু এই ইণ্ডিয়া মৰ্চাৰ ভৱিষ্যতক লৈ আজিৰ অভিমতত আমি আকৌ এবাৰ কথা পাতিব বিচাৰিছোঁ এইকাৰণেই যে ইতিমধ্যেই প্ৰধান যিগৰাকী উদ্যোক্তা নীতিশ কুমাৰ ৰাম টাঙোন সোধাইছে এক প্ৰকাৰ ইণ্ডিয়া মৰ্চাক সেই সময়তো অসমত বিৰোধী ঐক্য মঞ্চ আজিৰ দিনটোলৈকে একত্ৰিত হৈ আছে আৰু লোকসভা নিৰ্বাচন নহয় ছাব্বিছৰ বিধানসভা নিৰ্বাচন পৰ্যন্ত এই মিত্ৰতা অব্যাহত থাকিব বুলি নেতাসকলে কৈ আছে কিন্তু সঁচাকৈ থাকিবগৈ নে নে সকলোবিলাক অংক জংক পংক হ'ব আসনৰ ভাগ বতৰত বিজেপিক ৰোধাটো ইমান সহজ হ'বনে বিৰোধীৰ কাৰণে এই কথাখিনিকে আকৌ এবাৰ আজিৰ অভিমতত আমি আলোকপাত কৰিব বিচাৰিছোঁ ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক হেমাংগ ঠাকুৰীয়া অভিমতৰ অতিথি মই ঠাকুৰীয়াক অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক ভৰতচন্দ্ৰ নৰস অন্যতম অতিথি ভৰতচন্দ্ৰ নৰস ডাঙৰীয়াকো মই স্বাগতম জনাইছোঁ বিশ্লেষক তথা অধিবক্তা আৰু আম আদমী পাৰ্টীৰ নেতা মহম্মদ ইমদালুল হক চৌধুৰী আছে মই চৌধুৰীকো অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ তৃণমূল কংগ্ৰেছৰ সাংগঠনিক সাধাৰণ সম্পাদক অৰূপজ্যোতি ভূঞা ডাঙৰীয়া আছে মই ভূঞা ডাঙৰীয়াকৈ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আৰু আছে ৰাইজৰ দলৰ সভাপতি শিৱসাগৰৰ বিধায়ক অখিল গগৈ গগৈ ডাঙৰীয়া আমাৰ পোনপটীয়া অংশগ্ৰহণ কৰিছে যিহেতু শিৱসাগৰৰ পৰা মই গগৈ ডাঙৰীয়াকৈ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ মই প্ৰথমতে অখিল গগৈ ডাঙৰীয়া মই আপোনাৰ কাষলৈকে যাব বিচাৰিছোঁ ইতিমধ্যেই নীতিশ কুমাৰে আপোনালোকৰ যি সৰ্বভাৰতীয় প্ৰেক্ষাপটত বিজেপিৰ বিৰুদ্ধে ইণ্ডিয়া মৰ্চাৰ গঠন হ'ল তাৰ প্ৰধান উদ্যোগ লৈছিল আৰু তেওঁ এক প্ৰকাৰ ৰাম টাউন সোধাইছে ইণ্ডিয়া মৰ্চাক নীতিশ কুমাৰে নীতিহীনতাৰ একেবাৰে চূড়ান্ত পৰ্যায় প্ৰদৰ্শন কৰিছে অসমত আপোনালোকে কৈ আছে আজিৰ দিনটোলৈকে এক প্ৰকাৰ বিৰোধী ঐক্য একত্ৰিত হৈ আছে আৰু থাকিব কিন্তু সঁচাকৈ থাকিবগৈনে আসনৰ ভাগ বতৰক লৈ সকলোবিলাক বুমেৰাং হ'ব নেকি আপুনি নিজে অসমৰ এগৰাকী বিৰোধী সেই ঐক্য মঞ্চৰ সূতা কি ক'ব আপুনি প্ৰথম কথাটো হ'ল যে আমাৰ অসমত একদম ঠিকেই ঠাকেই আছে আমাৰ অসমত আমি বিৰোধী ঐক্যমঞ্চৰ পোন্ধৰটা দল এতিয়াও ঐক্যবদ্ধ হৈ আছোঁ আৰু বিৰোধী ঐক্যমঞ্চৰ এই পোন্ধৰটা দল আমি দুহেজাৰ চৌব্বিছ চনৰ লোকসভা নিৰ্বাচনতে নহয় দুহেজাৰ ছাব্বিছ চন পৰ্যন্ত আমাৰ যি বিধানসভাৰ নিৰ্বাচন আছে তালৈকে আমি ঐক্যবদ্ধ হৈ থাকিবৰ কাৰণে এই মুহূৰ্ত পৰ্যন্ত আমি সংকল্পবদ্ধ আৰু বাকী দলবিলাকৰ কথাটো মই একো গেৰাণ্টি নিদিওঁ কিন্তু আমাৰ ৰাইজৰ দলৰ কথাটো খুব স্পষ্ট যে সাম্প্ৰদায়িক ফেঁচীবাদী দেশ বিক্ৰী কৰা আৰু দেশৰ সম্পদ এফালৰ পৰা বিক্ৰী কৰা আৰু লগতে দেশৰ গোটেই বস্তুবিলাকৰ দাম বৃদ্ধি কৰি মূল্য বৃদ্ধিৰ ৰাম টাঙোন দিয়া বিজেপি আৰু আৰ এছ এছ এই দলক পৰাভূত কৰিবৰ কাৰণে দুহেজাৰ ছাব্বিছ নহয় তাৰ পাছতো যদি কেতিয়াবা বিজেপি আহিব খোজে তেতিয়াহ'লেও আমি আন বিৰোধী দলবিলাকৰ লগত ঐক্যবদ্ধ হৈ থাকিম পৃথিৱীৰ আন কোনোবাই কিবা গণ্ডগোল কৰিব পাৰে আমি নাজানো কিন্তু ৰাইজৰ দলে দুহেজাৰ চৌব্বিছ দুহেজাৰ ছাব্বিছ বিজেপি বিৰোধী যি আমাৰ ৰাজনৈতিক সংগঠন আছে আমি ঐক্যবদ্ধ বিৰোধী মঞ্চ সেই ঐক্যবদ্ধ বিৰোধী মঞ্চত আছোঁ আৰু থাকিম এই কথাটো আমি অসমৰ ৰাইজক গেৰাণ্টি সহকাৰে জনাই ল'ব খুজিছোঁ আনহাতে নীতিশ কুমাৰৰ যিটো কথা কৈছে যে নীতিশ কুমাৰৰ নিচিনা এনেকুৱা আয়েৰাম গয়াই ৰাম বহুত থাকেই আচলতে আৰু নীতিশ কুমাৰ যেতিয়া আমাৰ যেতিয়া আপোনাৰ ইণ্ডিয়া মৰ্চাৰ উদ্যোগ লৈছিলে আমি সকলোৱে তেখেতক প্ৰশংসা কৰিছিলোঁ গোটেই ভাৰতবৰ্ষৰ মানুহে ভাবিছিলে যে নীতিশ কুমাৰে এটা পৰিৱৰ্তনৰ আমাৰ দেশখন যিধৰণে ফেঁচিবাদী অৱস্থালৈ গৈছে বাক স্বাধীনতা নাইকিয়া হৈছে গণতন্ত্ৰ ধ্বংস কৰি পেলাইছে দেশৰ সংবিধানক নষ্ট কৰি পেলাইছে বিজেপিয়ে তাৰ পৰা ৰক্ষা কৰিবৰ কাৰণে নীতিশ কুমাৰে যিটো উদ্যোগ লৈছিলে গতিকে তেখেতক সকলোৱে প্ৰশংসা কৰিছিলে আৰু দুদিনমানৰ পাছত যেতিয়া তেওঁ নিজে পাল্টা মাৰি দিলে বিৰোধিতা কৰিলে তেতিয়া দেখা গৈছে যে নীতিশ কুমাৰৰ প্ৰতি মানুহৰ ঘৃণা উদয় হৈছে তো ইতিহাসত এনেকুৱা চৰিত্ৰ কিছুমান থাকে যি নিজৰ স্বাৰ্থৰ কাৰণে সুবিধা কৰিবলৈ গৈ দেশ আৰু জনতা আৰু জাতিক সম্পূৰ্ণৰূপে এনেকৈ বিশ্বাসঘাতকতা কৰে তো এনেকুৱা চলি থাকে কিন্তু মই ভাবোঁ যে মানুহৰ সপোন কেতিয়াও শেষ নহয় মানুহে সদায় গণতন্ত্ৰক ৰক্ষা কৰিবৰ কাৰণে সংবিধান ৰক্ষা কৰিবৰ কাৰণে বিজেপিৰ নিচিনা ফেচিষ্ট শক্তি এটা ধ্বংস কৰিবৰ কাৰণে সকলোৱে ঐক্যবদ্ধ হোৱাৰ সপোন সদায় আছে আছে থাকিব আৰু ভৱিষ্যতেও সদায় থাকিব বুলি মই আশা কৰোঁ অখিল গগৈ ডাঙৰীয়া মই আকৌ আপোনাৰ কাষলৈ যাম আপুনি লাইনত থাকক মই ভৰতচন্দ্ৰ নৰস ডাঙৰীয়া মই আপোনাৰ কাষলৈ আহিছোঁ কংগ্ৰেছে এতিয়া যিহেতু প্ৰধান উদ্যোগ লৈ আছে অসমত আৰু আপোনালোকে কৈ আছে অখিল গগৈয়ো কৈ আছে যে আপোনালোক একত্ৰিত হৈ থাকিবই সঁচাকৈ থাকিবনে আগন্তুক দিনত আমাৰ অল ইণ্ডিয়াত চিটুৱেশ্যনটো অলপ বেলেগ হয় আপুনি গম পাইছে কিন্তু আমাৰ অসমৰ যিটো চিটুৱেশ্যন অসমৰ চিটুৱেশ্যনত আমাৰ যিটো বিৰোধী ঐক্য মঞ্চ পোন্ধৰটা ৰাজনৈতিক দল ধৰক আমি আমাৰ ইয়াত তেনেকুৱা কোনো প্ৰব্লেম হোৱা নাই যদিও ধৰক তৃণমূল কংগ্ৰেছে ছিট ডিমাণ্ড কৰিছে বা আম আদমী পাৰ্ট পাৰ্টীয়ে চিট ডিমাণ্ড কৰিছে কিন্তু এইটো লৈ আমাৰ মাজত কোনো এতিয়ালৈকে মতভেদ হোৱা নাই বা মতানৈক্য আমাৰ হোৱা নাই আৰু যদি বিশেষকৈ কিন্তু টি এম চি আৰু তৃণমূল কংগ্ৰেছ আৰু আম আদমী পাৰ্টীৰ লগত আমাৰ লোকসভাত আকণ বাগ বতৰাৰ কথাটো আমাৰ অল ইণ্ডিয়া লেভেলৰ পৰা অলপ মানে লিংক আছে কিয় টি এম চিৰ মানে এনেকুৱা হাইকামাণ্ডটো ৱেষ্ট বেংগলত আছে আম আদমী পাৰ্টীৰ হাইকামাণ্ডটো দিল্লীত আছে যদি আম আদমী পাৰ্টীৰ লগত আমাৰ অল ইণ্ডিয়া লেভেলত মানে পাঞ্জাৱ আৰু দিল্লীত যদি কংগ্ৰেছৰ এলায়েন্সটো যদি ঠিকে ঠিকে পাৰ হয় ছিট এডজাষ্টমেণ্টটো তেতিয়া আমাৰ অসমতো আম আদমী পাৰ্টীৰ লগত মোৰ মতে আমাৰ কোনো প্ৰব্লেম নহ'ব চিট এডজাষ্টমেণ্টটো আৰু যদি ৱেষ্ট বেংগলত যদি এতিয়াও টাইম আছে আমাৰ যদিও মমতা বেনাৰ্জীয়ে শুইছে কিবা কিবি মই ভাবোঁ যদি এতিয়াও টাইম আছে যদি ৱেষ্ট বেংগলত যদি আমাৰ চিট এডজাষ্টমেণ্টটো যদি হৈ যায় কংগ্ৰেছৰ তেতিয়া অসমতো টি এম চিৰ লগত আমাৰ কোনো প্ৰব্লেম নহ'ব যদিও চিট বাতৰি কাকতত ওলাইছে পাঁচটা বিচাৰিছে তিনিটা বিচাৰিছে বা আম আদমী পাৰ্টী তিনিটা বিচাৰিছে এইটো বিচাৰিব পাৰে এইটো মানে প্ৰাৰম্ভিক প্ৰক্ৰিয়াততো চবেই বিচাৰিবই মানে ডিমাণ্ডটো আহিবই এইটো এইটো ডিমাণ্ডটো অহাৰ পিছতো আমাৰ মাজত মানে আমি আলোচনাৰ মাধ্যমেৰে আমি এইটো আমি এডজাষ্ট কৰি ল'ব পাৰিম অসমত কিন্তু এইটো এটা কণ্ডিশ্যনেল হয় মানে পাঞ্জাৱ আৰু দিল্লীত কেনেকুৱা হ'ব চিট এডজাষ্টমে আৰু ৱেষ্ট বেংগলত টি এম চিৰ লগত কেনেকুৱা হ'ব সেইটো এটা প্ৰভাৱ ইয়াত পৰিব পাৰে তাত যদি এডজাষ্টমেণ্ট নহয় যদি বিভাজন হয় তেতিয়া ইয়াতো এইটো তাৰ প্ৰভাৱ এটা আহি যাব পাৰে বা ৱেষ্ট বেংগলত যদি আমাৰ তেনেকুৱা একদম এটা দিছে মমতা দি দি বা সেইদিনাখন আপোনাৰ পঞ্জাৱৰ এইটো মই আপোনাক আগতে কৈছোঁ আপোনাৰ ইয়াতে আমাৰ আগতে বহুতবাৰ আলোচনা হৈছিলে আৰম্ভণিত যেতিয়া ইণ্ডিয়া মৰ্চা আৰম্ভ হৈছিলে তেতিয়া একচুৱেলি প্ৰথমে নীতিশ কুমাৰে প্ৰথম কৈছিলে যে বিজেপিৰ বিৰুদ্ধে যদি আমি ওৱান টু ওৱান যদি এম পি কেণ্ডিডেট দিব পাৰোঁ তেতিয়াহ'লে আমি বিজেপিক এশ বা দুশতে সীমাবদ্ধ ৰাখিব পাৰিম এই প্ৰমাণটো তেওঁৱেই উলিয়াইছিলে আৰু তেতিয়া আমাৰ এই টক শ্ব'বিলাকত মই আগতে কৈছিলোঁ যে সঁচাকৈ যদি ওৱান টু ওৱান যদি আমি কেণ্ডিডেট দিব পাৰোঁ লোকসভাত গোটেই ভাৰতবৰ্ষত তেতিয়া আমি বিজেপিক পৰাস্ত কৰিব পাৰিম কিন্তু এতিয়া যিটো পৰিস্থিতি দেখা গৈছে বিহাৰত যে যিজনে এইটো গোটেই প্ৰথম এই কথাটো শ্লোগানটো দিছিলে ওৱান টু ওৱান দিব লাগে তেওঁৱে যেতিয়া আঁতৰি গ'ল কিন্তু মোৰ কিন্তু মোৰ এটা নিজৰ এটা দৃষ্টিভংগী আছে বিহাৰত নীতিশ কুমাৰ গুচি গ'ল গুচি যোৱাৰ কাৰণে জনতা দল গুচি যোৱাৰ কাৰণে মই ইমান কংগ্ৰেছৰ বা অপজিশ্যনৰ লোকচান হ'ব বুলি মই ভবা নাই মানে ইমান নিকাতি হ'ব বুলি কিয় আৰ জে ডিৰ কংগ্ৰেছ চি পি আই চি পি এম এলৰ এটা পলিটিকেল বেচ এটা আছে বিহাৰত সেইকাৰণে আমি ভাবিছোঁ যে জনতা দল ই গুচি যোৱাৰ কাৰণে আমাৰ হয়তো লাভো হৈ যাব পাৰে কাৰণ ইলেকশ্যন ইলেকশ্যনতে এইটো গম পোৱা যাব ৰিজাল্টটো আৰু বিজেপিয়ে যিটো উদ্দেশ্যত যে জনতা দল ইৰ লগত নীতিশ কুমাৰৰ লগ লাগিলে হয়তো আজিও বৰ্ড পেপাৰত লিখিছে আপোনাৰ বৰ্ডতে বিশ্লেষকে লিখিছে ইভেন প্ৰশান্ত কিশোৰো কৈছে যে বিজেপিয়ে অকলে খেলা হ'লে হয়তো বিজেপিত অলপ ভাল পজিশ্যন পালেহেঁতেন কিন্তু নীতিশৰ লগত লগ লাগি পইচনৰটো ভাল নহ'লে বেয়াও হ'ব পাৰে তথাপি এইটো চবেই কৈছে এইটো অনুমানৰ ওপৰত বৃত্তি কৰিয়ে কৈছে আচৰ ৰিজাল্টটো সময়তে গম পোৱা যাব সেইকাৰণে মই ভাবিছোঁ যে বিহাৰত এই ঘটনাটোৱে মানে মই ইমান আমাৰ আমাক যে দুৰ্বল কৰি পেলাব মোৰ ভবা নাই